ايه يا بابا؟ ايه بابا؟ ايه بابا؟ পৰিটাপৰ কথা আৰু বহুত ত্ৰাসৰ কথা। আজি যোৱাকালি যিটো ঘটনা ঘটিল এই ঘটনাটো আজি প্ৰায় তিনি চাৰিদিনৰ পৰা ইয়াত উপদ্ৰৱ চলি আছে। কালি নিশা ইয়াৰে চন্দন চক্ৰৱৰ্তীৰ বাসগৃহত যিটো তাণ্ডৱ সৃষ্টি কৰিলে, মানুহ মানে তেওঁলোকৰ পৰিয়ালটো কথমপি ৰক্ষা পৰিলে, সেইটো আমি মাত্ৰ ভাবিছোঁ ভগৱানৰ সহায়ৰ কাৰণে তেওঁলোকে ৰক্ষা পৰিছে। এতিয়া আমাৰ চৰকাৰখনৰ অদূৰদৰ্শিতাৰ বাবে আজি বন্যহস্তীয়ে এনেকুৱা ধৰণে বিচৰণ কৰিছে। তেওঁলোকৰ সুপৰিকল্পিত কোনো পৰিকল্পনা নাই, পৰিকল্পনাৰ অভাৱৰ বাবে আজি এই বন্যহস্তীবিলাকে আহি জনাঞ্চলত আহি ত্ৰাসৰ সৃষ্টি কৰিব পাৰিছে। তেখেতসকলে এতিয়াও বিশেষজ্ঞ ব্যক্তিসকলক লৈ আহি এই হাতীবিলাকক কেনেকৈ ইয়াৰ পৰা মানে জনাঞ্চলৰ পৰা বনাঞ্চললৈ নিব পাৰে সেই কথাটো গুৰুত্ব দিব লাগে, তেতিয়াহে ৰাইজ পৰিত্ৰাণ পাব।